নমস্কাৰ সকলোৱে ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 4 হয় ডে 4ত আমি শিকিবলৈ যত্ন কৰিম আমি কেনেদৰে কোনো এজন ব্যক্তিক প্ৰশ্ন কৰিব পাৰো বা যদি আমাক কোনোবা এজন ব্যক্তিয়ে কিবা এটা কোৱেশ্চন কৰে তেনে ক্ষেত্ৰত আমি কেনেদৰে ইংৰাজীত উত্তৰ দিব পাৰো আমি অতি সহজ ভাষাত কেনেদৰে প্ৰশ্ন কৰিব পাৰো তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম বা আমি অতি সহজ ভাষাত আমি কেনেদৰে উত্তৰবোৰ দিব পাৰো তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম গতিকে ভিডিওটো বিগিনাৰ্ছ সকলৰ বাবে বা যি সকলে ইংৰাজী শিকিবলৈ যত্ন কৰি আছে তেখেত সকলৰ বাবে খুব প্ৰয়োজনীয় হ'ব আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাওক প্ৰত্যেকটো কোৱেশ্চনৰ আপোনালোকে এনসাৰ বনাই চাবলৈ যত্ন কৰক আৰু লগতে মইও আপোনালোকক কৈ যাম আপোনালোকেও এনে ধৰণে ঘৰত প্ৰেক্টিছ কৰক ডেফিনেটলি আপোনালোকে আপোনালোকৰ ইংলিশ ইমপ্ৰুভ কৰিব পাৰিব সো আহক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো আমি যেতিয়া কোনো এজন ব্যক্তিৰ লগত কথোপকথন কৰি থাকো তেনে ক্ষেত্ৰত ব্যক্তিজনে আমাক প্ৰশ্ন সোধে আমিও তেখেতক প্ৰশ্ন সোধো আৰু আমাৰ প্ৰশ্ন উত্তৰ তেখেতে দিয়ে তেখেতৰ প্ৰশ্ন উত্তৰ আমি দিও এনে ধৰণে আমাৰ কথোপকথন চলি থাকে ইংৰাজীটো একেই নীতিয়ে ফলো হয় আপুনি যেতিয়া ইংৰাজীত কোনোবা এজন ব্যক্তিৰ লগত কথোপকথন কৰি থাকে বা কনভাৰসেচন কৰি থাকে তেনেকুৱা ক্ষেত্ৰত আপুনি তেখেতক প্ৰশ্ন কৰিব লাগিব তেখেতেও আপোনাক প্ৰশ্ন কৰিব লাগিব তেতিয়াহে আপোনালোকে আপোনালোকৰ কনভাৰসেচন কন্টিনিউ ৰাখিব পাৰিব যেতিয়া আমি এনে ধৰণৰ প্ৰশ্ন কৰিবলৈ যাও তেনে ক্ষেত্ৰত আমি কিছু কথা মনত ৰখাৰ অত্যন্ত প্ৰয়োজনীয় হৈ পৰে আপুনি যেতিয়া প্ৰেজেন্ট টেন্সত কোনো কোৱেশ্চন সুধিবলৈ যাব বা কোনো প্ৰশ্ন কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপুনি ব্যৱহাৰ কৰিব ডু আৰু ডাজ আপুনি ব্যৱহাৰ কৰিব প্ৰেজেন্ট টেন্সত আৰু যদি পাষ্ট টেন্সত আপুনি কিবা কোৱেশ্চন কৰিব লগা হয় আপুনি ধৰক ক'ব লগা হল তুমি তাইক লগ কৰিছিলানে তেনে ধৰণে ক'ব লগা হয় তেনে ক্ষেত্ৰত আপুনি ব্যৱহাৰ কৰিব ডিড আপুনি ডু ডিড ডজ এই তিনটাৰ ব্যৱহাৰ জানি লওক ডু আৰু ডজ আমি প্ৰেজেন্টত ব্যৱহাৰ কৰিম প্ৰেজেন্ট ইনডিফিনিটৰ বাবে আৰু ডিড আমি ব্যৱহাৰ কৰিম পাষ্ট ইনডিফিনিটৰ বাবে আৰু বাকিবোৰ টেন্সত আমি হেল্পিং ভাৰ্ব পাওঁই যেনে প্ৰেজেন্ট কন্টিনিউয়াছত এমিজ আৰ পাওঁ আপোনালোকে নিশ্চয় বোৰ্ডত দেখি আছে পাষ্ট কন্টিনিউয়াছত ওয়াজ ওয়্যাৰ পাওঁ ওয়াজ ওয়্যাৰ আপোনালোকে বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিব যেটো বি ভাৰ্ব পায় বি ভাৰ্বটো বাক্যৰ আৰম্ভণিত ব্যৱহাৰ কৰিব যদি পাৰফেক্ট টেন্সৰ বাক্য হয় তেতিয়া আপুনি কি পাব তেতিয়া আপুনি পাব have has had তেনেকুৱা ক্ষেত্ৰত have has had to বাক্যৰ আৰম্ভণিত ব্যৱহাৰ কৰিব আৰু ঠিক তেনে ধৰণে আপুনি যদি ফিউচাৰ টেন্সত বাক্য পায় তেতিয়া আপুনি বাক্যটোত will পাব will to বাক্যৰ আৰম্ভণিত ব্যৱহাৰ কৰিব আৰু যদি মডেল ভাৰ্ব থাকে যেনে can could থাকে বা shall should এনে ধৰণে থাকে তেতিয়া আপুনি can could shall should বোৰ বাক্যৰ আৰম্ভণিত ব্যৱহাৰ কৰি দিয়াৰ লগে লগে আপোনাৰ বাক্যটো প্ৰশ্ন হৈ পৰিব এনে ধৰণে আপোনালোকে প্ৰশ্ন সুধিব পাৰে আমি তে কেনেদৰে সুধিম দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে তাক শিকিবলৈ যত্ন কৰিম আৰু তাৰ উত্তৰ দি চাবলৈ আমি যত্ন কৰিম সো ভিডিওটো আপোনালোকে ধ্যান দি চাব আৰু আপোনালোকে এনে ধৰণে বিভিন্ন প্ৰশ্ন বনাই নিজে উত্তৰ দি চাবলৈ যত্ন কৰিব সো ফাৰ্স্ট এটা এক্সাম্পল আপোনালোকে স্ক্ৰিনত হয়তো এতিয়া নিশ্চয় দেখিছে ফাৰ্স্ট এক্সাম্পলটো লিখা আছে যে did you meet her আপোনালোকে নিশ্চয় দেখিছে did you meet her মানে কি Did you meet her মানে past tense কৈছো তুমি তাইক লগ কৰিছিলানে বুলি কওঁতে আমি কলো did you meet her তুমি তাইক লগ কৰিছিলানে যদি আমি এটো বাক্য প্ৰেজেন্টলে নিও আমি যদি কওঁ do you meet her তুমি তাইক লগ কৰানে বুলি কলো তুমি তাইক লগ কৰানে প্ৰেজেন্ট ইনডিফিনিটত কোৱাৰ লগে লগে কৰানে হৈ গল পাষ্ট ইনডিফিনিটত কোৱাৰ লগে লগে আমাৰ বাক্যটো অৰ্থ প্ৰকাশ কৰিলে তুমি লগ কৰিছিলানে যদি আমি এই ইন্টাৰোগেটিভ সেন্টেন্সটো ফিউচাৰত সুধিব লগা হয় আমি যদি ক'ব লগা হয় যে তুমি তাইক লগ কৰিবানে তেতিয়া আপুনি কি কৰিব will you meet her তুমি তাইক লগ কৰিবানে মই ভৱিষ্যতত প্ৰশ্ন কৰিলো এনে ধৰণে আপোনালোকক যোনটো টেন্সত দৰকাৰ হয় সেই টেন্সটোতে আপুনি মাত্ৰ বি ভাৰ্বটো ইফাল সিফাল কৰিব লাগে বা হেল্পিং ভাৰ্বটো ইফাল সিফাল কৰিব লাগে আপুনি যেতিয়া হেল্পিং ভাৰ্বটো ইফাল সিফাল কৰিব আপোনাৰ বাক্যৰ অৰ্থও বা বাক্যৰ টেন্সও পৰিৱৰ্তন হৈ গুচি যায় এনে এক বাক্যৰ ক্ষেত্ৰত আপুনি yes no উত্তৰ দিব পাৰে আপোনাৰ প্ৰথম বাক্যটো কৈছিলে যে did you meet her তুমি তাইক লগ কৰিছিলানে তেতিয়া আপুনি ক'ব yes I met her হয় তাইক মই লগ কৰিছিলো এনে ধৰণে আপুনি উত্তৰ দিব পাৰে যদি পাষ্ট টেন্সৰ বাক্যটো সৰি যেটো মাজৰ বাক্য do you meet her তুমি তাইক লগ কৰা নাই yes I meet her হয় তাইক মই লগ কৰো যদি আপোনাক ফিউচাৰ টেন্সত সুধে যে will you meet her তুমি তাইক লগ কৰিবানে তেতিয়া আপুনি ক'ব যে yes I will meet her হয় মই তাইক লগ কৰিম যেটো টেন্সত আপোনাক প্ৰশ্নটো সুধিব সেই টেন্সতে আপুনি উত্তৰটো দিবলৈ যত্ন কৰিব এতিয়া চাওক আমাৰ মেইন কনফিউজন থাকে আমাৰ মনৰ মনত এটা ডাঙৰ সন্দেহ থাকে যে ইয়াত যদি wh ওয়াৰ্ড ইউজ কৰো আমি কেনেদৰে ইউজ কৰিম ধৰক আপুনি বাক্যটো ক'ব লগা হল তুমি কেতিয়া তাইক লগ কৰা কেতিয়া লগ কৰিছিলা বা কেতিয়া লগ কৰিবা
আপুনি একো কৰিব নালাগে প্ৰথম যিকেইটা ইন্টাৰোগেটিভ সেন্টেন্স দেখিছে ডিড ইউ মিট হাৰ ডু ইউ মিট হাৰ উইল ইউ মিট হাৰ এই বাক্যকেইটাত আপুনি কি কৰক জাস্ট যিটো WH ওয়ার্ড দৰকাৰ হয় সেই WH ওয়ার্ডটো বাক্যটোৰ আৰম্ভণিত আপুনি ব্যৱহাৰ কৰি দিয়াৰ লগে লগে বাক্যটো WH ওয়ার্ডলৈ পৰিৱৰ্তন হৈ গল আপুনি যদি কয় when did you meet her তুমি তাইক কেতিয়া লগ কৰিছিলা আপুনি তাৰ উত্তৰ দিব পাৰে বা when do you meet her তুমি তাইক কেতিয়া লগ কৰা when will you meet her তুমি তাইক কেতিয়া লগ কৰিবা সো ফার্স্ট কোয়েশ্চনটোৰ আনসার আপুনি দিব পাৰে যে when did you meet her I met her last week এনে ধৰণে আপুনি উত্তৰ দিব I met her মই তাইক লগ কৰিছিলো কেতিয়া last week যোৱা সপ্তাহত মই তাইক লগ কৰিছিলো এনে ধৰণে উত্তৰ দিব পাৰে ঠিক তেনে ধৰণে মাজৰ প্ৰশ্নটো সক কি কৈছে when do you meet her তুমি তাইক কেতিয়া লগ কৰা আপুনি ক'ব পাৰে যে I meet her on Sunday মই দেওবাৰৰ দিনা তাইক লগ কৰোঁ I meet her on Sunday মই প্ৰেজেন্টত কলো প্ৰেজেন্টৰ কোৱেশ্চন প্ৰেজেন্টত উত্তৰ ঠিক তেনে ধৰণে লাষ্টৰ কোৱেশ্চনটো সক কি কৈছে when will you meet her তুমি তাইক কেতিয়া লগ কৰিবা বুলি কৈছো ভৱিষ্যতত সুধিছে মই ভৱিষ্যতত উত্তৰ দিম মই কম যে মই অহা সপ্তাহত তাইক লগ কৰিম তেতিয়া মই উত্তৰটো কেনেদৰে দিম মই কম যে I will meet her in the next week মই অহা সপ্তাহত তাইক লগ কৰিম এনে ধৰণে আমি সহজে প্ৰশ্ন সুধিবও পাৰো আমি সহজে উত্তৰ দিবও পাৰো ঠিক তেনে ধৰণে আমি নেক্সট এটা এক্সাম্পল চাও নেক্সট এক্সাম্পলটো লওঁ আমি কন্টিনিউয়াস টেন্সৰ সো মই যদি এটা ইন্টাৰোগেটিভ সেন্টেন্স কওঁ যে were they playing হিহতি খেলি আছিল নে সো বাক্যটো সক কি কৈছে were they playing হিহতি খেলি আছিল নে যদি মই এই বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াছত সুধিব লগা হয় মই যদি সুধিব লগা হয় যে হিহতি খেলি আছে নে বুলি সুধিব লগা হয় তেতিয়া মই কি কম are they playing হিহতি খেলি আছে নে যদি মই ফিউচাৰত সুধিব লগা হয় যে হিহতি খেলি থাকিবনে বুলি কওঁতে মই কেনেদৰে কম will they be playing হিহতি খেলি থাকিবনে এনে ধৰণে আমি প্ৰশ্ন সুধিব পাৰো যদি এই বাক্যকেইটা চাওক আমি ইয়াৰ উত্তৰ yes no দিব পাৰো were they playing হিহতি খেলি আছিল নে yes খেলি আছিল yes they were playing হয় হিহতি খেলি আছিল যদি আমি প্ৰেজেন্টৰ বাক্যটো are they playing হিহতি খেলি আছে নে মই উত্তৰ দিব পাৰো যে yes they are playing হিহতি খেলি আছে will they be playing হিহতি খেলি থাকিবনে মই ক'ব পাৰো যে yes they will be playing হিহতি খেলি থাকিব এনে ধৰণে আমি উত্তৰখিনি দিব পাৰো যদি আমি এই বাক্যকেইটা WH ওয়ার্ড লগাব লগা হয় মই যদি ক'ব লগা হয় যে হিহতি কি খেলি আছিল হিহতি কি খেলি আছে হিহতি কি খেলি থাকিব আমাৰ তাত কি লাগিব তাত আমাক লাগিব what to আমি অবজেক্টক কোৱেশ্চন কৰিম তেতিয়া আমি what to ইউজ কৰিম তেতিয়া আমি কম what were they playing হিহতি কি খেলি আছিল ঠিক তেনে ধৰণে প্ৰেজেন্টৰ বাক্যটো যদি আমি কোৱেশ্চন কৰো আমি কেনেদৰে কম what are they playing হিহতি কি খেলি আছে what will they be playing হিহতি কি খেলি থাকিব এনে ধৰণে আমি প্ৰশ্ন কৰিব পাৰো আৰু এইখিনিতে এটা কথা মনত ৰাখি লব যেতিয়া আমি যি কোনো এটা কোৱেশ্চনত WH word ইউজ কৰি দিও তেতিয়া আমি বাক্যটোৰ এনসাৰ কেতিয়াও yes no ৰে দিব নোৱাৰো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যত এটা কমপ্লিট সেন্টেন্সৰ ভিতৰত এনসাৰটো দিব লগা হয় ঠিক তেনে ধৰণে এই বাক্যকেইটা চাওক এই বাক্যকেইটাৰ যদি আমি উত্তৰ দিবলৈ যাওঁ প্ৰথম বাক্যটো কি কৈছে what were they playing হিহতি কি খেলি আছিল হিহতি যি খেলি আছিল আপুনি তাৰ বিষয়ে ক'ব আপুনি what were they playing হিহতি কি খেলি আছিল আপুনি ক'ব কেনে ধৰণে ক'ব আপুনি ধৰক হিহতি ক্ৰিকেট খেলি আছিল তেতিয়া আপুনি কি ক'ব হিহতি ক্ৰিকেট খেলি আছিল বুলি ক'ব লাগিব তেতিয়া আপুনি ক'ব they were playing cricket they were playing football they were playing basketball যি হয় whatever it is আপুনি তাৰ বিষয়ে ক'ব লাগিব যি খেলি আছিল তাৰ বিষয়ে ক'ব ঠিক তেনে ধৰণে প্ৰেজেন্টৰ বাক্যটো চাওক প্ৰেজেন্টৰ বাক্যটো কি কৈছে what are they playing হিহতি কি খেলি আছে আপুনি তাৰ যি খেলি আছে তাৰ বিষয়ে ক'ব they are playing cricket হিহতি ক্ৰিকেট খেলি আছে প্ৰেজেন্ট কন্টিনিউয়াসতে মই এনসাৰটো দিছো এনে ধৰণে আপোনালোকে উত্তৰ দিব লাগিব যদি ফিউচাৰত হতে আপোনাক যে দে what will they be playing হিহতি কি খেলি থাকিব তেতিয়া আপুনি কি ক'ব হিহতি ক্ৰিকেট খেলি থাকিব তেতিয়া আপুনি ক'ব লাগিব they will be playing cricket but they will be playing football they will be playing basketball they will be playing kabaddi whatever it is আপুনি তাৰ উত্তৰ দিব যি খেলি থাকে তাৰ বিষয়ে ক'ব সো এনে ধৰণে আপোনালোকে যেতিয়া প্ৰেক্টিস কৰি থাকিব আপোনালোকৰ বাবে কনসেপ্ট সহজ হৈ থাকিব এতিয়া সো আমি পারফেক্ট টেন্সত কেনেদৰে কোৱেশ্চন সুধিব পাৰো আমি যেতিয়া পারফেক্ট টেন্সত সুধিবলৈ যাওঁ আমি কেনেদৰে সুধিব পাৰিম সো আপোনালোকে স্ক্ৰিনত এক্সাম্পলটো দেখি আছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে have you finished the task তুমি কামটো শেষ কৰিলানে পাষ্টত সুধিলে had you finished the task
পাষ্টত কিন্তু আমি যেতিয়া পাষ্ট পাৰফেক্ট ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি কিছুমান সিচুৱেশ্যন ফলো কৰিব লগা হয় বা ফিউচাৰ টেন্সত যদি আমি when ইউজ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰতো কিছু সিচুৱেশ্যন ফলো কৰিব লগা হয় নেক্সট যেটো সানডেত ক্লাস আহিব সেই ক্লাসটোত মই এনে ধৰণৰ সিচুৱেশ্যন কিছুমান লৈ এটা ভিডিও বনাম যেটো ভিডিও আপোনালোকৰ বাবে অত্যন্ত প্ৰয়োজনীয় হ'ব আপোনালোকে প্লিজ অহা সানডে লৈকে ওয়েট কৰক আমি পাষ্টত কলো যে হ্যাড ইউ ফিনিশ দ্য টাস্ক তুমি কামটো শেষ কৰিছিলানে ফিউচাৰত যদি হুদিবলৈ যাওঁ ফিউচাৰত হুদিলে উইল টু আপুনি বাক্যৰ আৰম্ভণিত ব্যৱহাৰ কৰি দিয়ক আপুনি ক'ব পাৰে যে will you have finished the task will you have finished the task তুমি কামটো শেষ কৰিবানে যদি এই বাক্যটো আমি WH word লগাবলৈ যাওঁ তুমি কামটো কেতিয়া শেষ কৰিছিলা কেতিয়া শেষ কৰিলা কেতিয়া শেষ কৰিবা বুলি ক'বলৈ যাওঁ তেতিয়া আপুনি বাক্যকেইটাৰ সন্মুখত when লগাই দিয়ক আপুনি when লগাই দিলে বাক্যকেইটা WH wordত হৈ পৰিব আপুনি ক'ব পাৰে যে when have you finished the task তুমি কামটো কেতিয়া শেষ কৰিছিলা when had you finished the task তুমি কামটো কেতিয়া শেষ কৰিছিলা আগৰটো বুজাব কেতিয়া শেষ কৰিলা যদি ফিউচাৰত হতে when will you have finished the task তুমি কামটো কেতিয়া শেষ কৰিবা আপুনি যেতিয়া শেষ কৰিব তাৰ বিষয়ে ক'ব যেতিয়া শেষ কৰিছিল তাৰ বিষয়ে ক'ব when have you finished the task তুমি কামটো কেতিয়া শেষ কৰিলা I have finished the task today আজি মই কামটো শেষ কৰিলো বুলি ক'ব বা যদি আপুনি past indefinite উত্তৰ দিব বিচাৰে আপুনি past indefinite tenseটো এই বাক্যবোৰৰ উত্তৰ দিব পাৰে আপুনি ক'ব পাৰে যে I finished the task today morning I finished the task today morning বা I finished the task yesterday এনে ধৰণৰ আপোনালোকে উত্তৰখিনি দিব পাৰে বা past perfectৰ যেটো বাক্য when had you finished the task তুমি কামটো কেতিয়া শেষ কৰিছিলা তেতিয়া আপুনি ক'ব পাৰে যে I had finished the task before you came I had finished the task before you came বা before my father came এনে ধৰণে আমি উত্তৰ দিব পাৰো মই মোৰ দেউতা অহাৰ আগতে কামটো শেষ কৰিছিলো বা আপুনি ক'ব পাৰে যে I had finished the task before I left the office I had finished the task before I left the office মই অফিচৰ আগতে কামটো শেষ কৰিছিলো এনে ধৰণে উত্তৰ দিব পাৰো যদি আপুনি এই বাক্যটো ফিউচাৰ টেন্সত ক'ব লগা হয় when will you have finished the task তুমি কামটো কেতিয়া শেষ কৰিবা তেতিয়া আপুনি কি ক'ব I will have finished the task ধৰক অহা কাইলৈলৈকে তেতিয়া আমি ক'ম I will have finished the task by tomorrow I will have finished the task by tomorrow মই অহা কালিলৈকে কামটো শেষ কৰিম আপোনাৰ যি হয় তাৰ বিষয়ে ক'ব আপুনি নিগেটিভ হলে নিগেটিভত ক'ব নট লগাই দিব হেল্পিং ভাৰ্বৰ পিছত কোনো প্ৰবলেম নাই অতি সহজে আপোনালোকে এনসাৰখিনি দিব পাৰে অতি সহজে কোৱেশ্চনখিনি কৰিবও পাৰে এটা নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল খুব ইম্পৰ্টেন্ট হয় সো বাক্যটো চাওক কি কৈছে did you buy shirts তুমি shirts কিনিছিলানে do you buy shirts তুমি shirt কিনানে বা will you buy shirts তুমি shirt কিনিবানে shirts বুলি কৈছো মই এটা শাৰ্টৰ কথা কোৱা নাই দুই তিনটা শাৰ্টৰ কথা কৈছো did you buy shirts তুমি shirts কিনিছিলানে yes I bought some shirts হয় মই কেইটামান shirts কিনিছিলো বা আপুনি যেটো প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য যেটো প্ৰেজেন্ট ইনডিফিনিট টেন্সত কোৱেশ্চন উঠিছে do you buy shirts তুমি shirt কিনানে yes I buy shirts হয় মই shirts কিনো will you buy shirts তুমি shirt কিনিবানে yes I will buy some shirts yes I will buy some shirts হয় মই কেইটামান shirt কিনিম এনে ধৰণে আমি উত্তৰখিনি দিব পাৰো যদি আমি WH word লগাও WH word লগালে কি হ'ব আমি ক'ব পাৰো যে কোৰ পৰা কিনা কোৰ পৰা বুলি কওঁতে আপুনি ব্যৱহাৰ কৰিব লাগিব from where ব্যৱহাৰ কৰিব লাগিব আপোনালোকে এই বাক্যকেইটাত সো এই যেটা ইন্টাৰোগেটিভ সেন্টেন্স এই সেন্টেন্স কেইটাৰ আগত যদি আপুনি from where ইউজ কৰি দিয়ে বাক্যকেইটাই বুজাব কোৰ পৰা কিনিছিলা from where did you buy the shirts বা from where did you buy the shirts এই শাৰ্টবোৰ তুমি কোৰ পৰা কিনিছিলা এনে ধৰণে ক'ব পাৰো from where do you buy shirts তুমি শাৰ্ট কোৰ পৰা কিনা from where will you buy shirts তুমি শাৰ্ট কোৰ পৰা কিনিবা এনে ধৰণে আমি প্ৰশ্ন কৰিব পাৰো সো এই প্ৰশ্নকেইটাৰ যি উত্তৰ তিনটা উত্তৰ আপোনালোকে কমেন্ট বক্সত লিখক আৰু কমেন্ট কৰক মই আপোনালোকৰ প্ৰত্যেকটো এনসাৰে চাবলৈ যত্ন কৰিম মই ডেফিনেটলি আপোনালোকৰ প্ৰত্যেকটো কমেন্টে এনে ধৰণে আমি প্ৰশ্নও কৰিব পাৰো বাক্যবোৰৰ উত্তৰও দিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি বাক্যবোৰত কেনেদৰে প্ৰশ্ন কৰিম কেনেদৰে আমি উত্তৰ দিম তাৰ বিষয়ে বুজিব পাৰিলে যদি এই ভিডিওটো ভাল পালে আৰু ভিডিওটোৰ পৰা আপোনালোকে বাক্যখিনি ফৰ্ম কৰিবলৈ বা কোৱেশ্চন কৰিবলৈ বা এনসাৰ দিবলৈ শিকিছে প্লিজ ভিডিওটো সকলোৰ মাজত শেয়াৰ কৰক ফাৰ্স্ট শেয়াৰ কৰক আৰু লাইক কৰক যিমান পাৰে শেয়াৰ কৰক লাইক কৰক যাতে সকলোৱে ছাত্ৰ ছাত্ৰীয়ে এই কথাবোৰ শিকিব পাৰে সো আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আপোনালোকৰ বাবে আনি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও